नमस्कार न्यूज़ असम समूह दर्शक स्वागत जाना स्टुडियोत मैं प्राजल दीपदिहिंगा राज्य चौदिशे राखर आनंद राग पूर्णिमार जनक बेधत रातिर भगवान श्रीकृष्ण रासलीला चाहिए सकोरे जन हेपाहर अंत ना आमार न्यूज़ असम सांबादिक उपस्थित हो मजल विभिन्न राखर मंडपत आम आगे एक विशेष प्रतिबेदन चाँ उदुली मुदुली समग्र मजुलीर अलिये गलिये अघासुर बकासुर जेन मुक्तर विचरण विचारी फुरीछे बसुदेव दैवकी अष्टम सन्तान श्रीकृष्णर श्रीकृष्णर कानाई बाहिर हुरत जेन निद्रा हरिछे कंखर आजि आमी उपस्थित आसुर गड़मूर हरुहत्तर शंकरदेव कृष्टि संघय आयोजन कर रास महोत्सव स्थलित रास महोत्सव इतिम्य आरम्भ से आहक आम पुने पुने दृश्यांग खुली मजर भर सोम जाऊँ पार्टी
গড়মূৰ সৰু সত্ৰৰ শংকৰদেৱ কৃষ্টি সংঘত উপস্থিত আছোঁ আমি। আমাৰ মাজত উপস্থিত আছে এজন ব্যক্তি সুদৰ্শন ঠাকুৰ ডাঙৰীয়া। তেখেতক আমি প্ৰায় লগ পাই থাকোঁ, তেখেতৰ পৰা বিভিন্ন সময়ত বিভিন্ন আমি দিহা পৰামৰ্শ পাই থাকোঁ। আজি তেখেত মাজুলীৰ ৰাস মহোৎসৱত উপস্থিত আছে, এই মুহূৰ্তত তেখেতৰ পৰা আমি তেখেতৰ বক্তব্য জানিব বিচাৰিম। মাজুলী বুলিলেই শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ এক বিশেষ তাৎপৰ্য আছে। ঐতিহ্যমণ্ডিতভাৱে পৰম্পৰাগতভাৱে মাজুলীবাসীয়ে শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলা উদযাপন কৰে আৰু এই ৰাসলীলা উপভোগ কৰিবৰ কাৰণে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা, বহু সময়ত ভাৰতৰো বিভিন্ন প্ৰান্তৰ পৰা আহি ৰাইজ আহি ইয়াত উপস্থিত হয়, সমবেত হয় আৰু ইয়াৰ পৰিৱেশন উপভোগ কৰে। শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলাত মাজুলীবাসীৰ শিশুৰ পৰা ধৰি বৃদ্ধলৈকে সকলো লোক অতি আন্তৰিকতাৰে জড়িত হয়। গোটেই মাজুলীখনত এটা প্ৰাণৱন্ত ৰূপত ইয়াক উপস্থাপন কৰে। আৰু মাজুলীৰ ৰাসৰ এক বিশেষ তাৎপৰ্য হ'ল যে এই সত্ৰ নগৰীৰ মাজুলীত সত্ৰটো এটা ধৰণেৰে এই ৰাস উদযাপিত হয় আৰু সত্ৰৰ বাহিৰতো মঞ্চ ব্যৱস্থা আছে, য'ত মঞ্চত আমাৰ আধুনিক নাট্যশৈলীৰ জৰিয়তে এই শ্ৰীকৃষ্ণৰ ৰাসলীলা উদযাপিত হয়। গতিকে শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলা এই মাজুলীতেই জন্ম হৈছিল আজিৰ পৰা 180 বছৰৰ পূৰ্বে শ্ৰী শ্ৰী দক্ষিণপাট সত্ৰত। আৰু আমি দেখিছোঁ পৰ্যায়ক্ৰমে এই ৰাসলীলাৰ জৰিয়তে মাজুলীত সহ অভিনয়ৰ সূচনা হ'ল, মাজুলীৰ দ্বাৰাই অসমত শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলা প্ৰসাৰিত হ'ল। অসমৰ বিভিন্ন প্ৰান্তত আজি শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলা উদযাপিত হয়। গতিকে আপোনালোকৰ জৰিয়তে এই শ্ৰীকৃষ্ণৰ মহাপ্ৰভুৰ প্ৰতি আমি আজিৰ এই ৰাস পূৰ্ণিমাৰ দ্বিতীয় নিশা মাজুলীত উপস্থিত আছোঁ আৰু আমি আমাৰ শ্ৰদ্ধা ভৰা ভক্তি নিবেদন কৰিছোঁ আৰু সমবেত ৰাইজকো ৰাসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এইখিনিতে মই আপোনাক এটা প্ৰশ্ন সুধিব লাগিব। কিন্তু শতবৰ্ষৰ গৰকা মাজুলীৰ পৰা ৰাস আৰম্ভ হৈছে, বিভিন্ন সময়ত আমি সামাজিক মাধ্যমত বিভিন্ন ব্যক্তিক শুনিব পাওঁ যে মাজুলী যি আগৰ ঐতিহ্যৰ ৰাস মহোৎসৱৰ নিলান পৰিছে বুলি কোৱা শুনো, যে গ্লেমাৰসকল বা আৰ্টিষ্টসকল আনি অভিনয়ত অংকন কৰিছে, কিন্তু সেই মুহূৰ্তত বা সেই ক্ষেত্ৰত আপোনাৰ কিবা মন্তব্য ক'ব নেকি? কিছু কিছু সময়ত বহুলোকে তেনেধৰণৰ মন্তব্য প্ৰদান কৰে। তাৰ দুইটা দিশে আছে, ইতিবাচক দিশো আছে, নেতিবাচক দিশো আছে। কিন্তু কথা হ'ল ৰাস উদযাপন। গতিকে ৰাস উদযাপনৰ ক্ষেত্ৰত মাজুলীবাসীৰ নিজে, মাজুলীৰ প্ৰতিজন লোকেই এগৰাকী শিল্পী। ইয়াৰ মই পূৰ্বতেই ক'লোঁ যে শিশুৰ পৰা বৃদ্ধলৈকে সকলো ৰাসত জড়িত হয়। গতিকে আমিও আশা কৰোঁ যে মাজুলীবাসীয়ে এই ৰাস উদযাপন কৰিলে, তেখেতসকলেই অভিনয় কৰিলে, নৃত্য আদিত অংশগ্ৰহণ কৰিলে ই বেছি প্ৰাণৱন্ত হয়, যিহেতু মাজুলীবাসীৰ অন্তৰত, মাজুলীবাসীৰ প্ৰাণত এই ৰাসে বাস কৰে তেনেক্ষেত্ৰত। কিন্তু যিসকল অভিনেতা অভিনেত্ৰীক বিভিন্ন সময়ত আমন্ত্ৰণ কৰা হয়, তেখেতসকলকো এক সন্মান প্ৰদান কৰা হয়। আৰু বহু ক্ষেত্ৰত মই দেখিবলৈ পাওঁ যে বাহিৰৰ শিল্পীসকলে নিজে ইচ্ছা প্ৰকাশ কৰে যে তাত গৈ আমি ৰাসত অংশগ্ৰহণ কৰোঁ, অভিনয় বা নৃত্য আদিত অংশগ্ৰহণ কৰোঁ। তাৰ পৰা তেখেতসকলে নিজে এটা সন্তুষ্টি লাভ কৰে, মই বহু ক্ষেত্ৰত তেনেকুৱাও দেখিছোঁ। গতিকে ইয়াৰ দুইটা দিশ আছে, কিন্তু মাজুলীৰ ৰাসৰ যি ঐতিহ্য সি কোনো কাৰণত ম্লান পৰা নাই, সি দিনক দিনে বেছি বৃদ্ধি হৈছে আৰু অসম চৰকাৰেও এই ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। কালি মুখ্যমন্ত্ৰী মাজুলীত উপস্থিত থাকোঁতে কৈছে যে মাজুলীৰ ৰাসক আমি ভাৰতৰ বিভিন্ন প্ৰান্তত যাতে সকলো ক্ষেত্ৰতে আমি ইয়াক বিশেষভাৱে জনপ্ৰিয় কৰি তুলিব পাৰোঁ, তাৰ বাবে চৰকাৰে উদ্যোগ গ্ৰহণ কৰিব। গতিকে আমি কোনো কাৰণতেই নেতিবাচকভাৱে এই কথাবোৰ বিশ্লেষণ কৰিব নালাগে। আমি শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলা পূৰ্ণ উৎসাহেৰে, পূৰ্ণ আমাৰ সম্পূৰ্ণৰূপে জড়িত হৈ মনে প্ৰাণে এই ৰাসক উদযাপন কৰাটোৱে শ্ৰেয়। ধন্যবাদ জনাইছোঁ আমি।
আছে।